Hello friends, welcome back to my channel Perky Priyanka, and wish you all a very happy World Photography Day. Let's celebrate this day with AAFPA. আৰু আজি মই আহি পালোহি এটা ইভেণ্টত যোনটোৰ নাম হ'ল ফেশ্বন কনক্লেভ। মোক ইয়াতে ইনভাইট কৰিছিলে, সেইকাৰণে মই আজি আহিলোঁ এওঁলোকৰ লগত এই ডে'টো চেলিব্ৰেট কৰিবৰ কাৰণে। সকলোখিনি আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিম, সেইকাৰণে ভিডিঅ'টো শেষলৈকে চাই থাকিব। ৱেলকাম টু মাই চেনেল। আজি মই আকৌ আহি পালোহি এটা ফেশ্বন শ্বোত, আৰু এইটো হৈ আছে ফেশ্বন কনক্লেভ। আৰু ইয়াতে মই ইয়াৰ টীম মেম্বাৰৰ লগত কথা পাতিবৰ কাৰণে এতিয়া চেষ্টা কৰিম। এতিয়া মই কথা পাতিম ইয়াৰ ছেক্ৰেটেৰীৰ লগত, চ' তেওঁৰ পৰা অকণমান এই শ্বোটোৰ বিষয়ে জানিবৰ কাৰণে চেষ্টা কৰোঁ আমি। দাদা, ৱেলকাম টু মাই চেনেল। আৰু আজি মই ইয়ালৈ আহিবলৈ পাই সঁচাই সুখী। মোক একচুৱেলি আপোনালোকৰে ফটোগ্ৰাফাৰ এজনে ইনভাইট কৰিছিলে, চ' মই একচুৱেলি এই ফেশ্বন কনক্লেভটোত মই ফাৰ্ষ্ট টাইম আজি আহিছোঁ, সেইকাৰণে মই অকণমান এইটোৰ বিষয়ে জানিবলৈ বিচাৰিছোঁ। মোৰ ভিউৱাৰ্ছখিনিও এইটোৰ বিষয়ে জানিবলৈ ভাল পাব। হয়, ফেশ্বন কনক্লেভ এটা এছ'চিয়েশ্যন, অল আছাম ফেশ্বন ফটোগ্ৰাফাৰ্ছ এছ'চিয়েশ্যন বুলি এটা আছে। আমি অনুষ্ঠানটো আমি অৰ্গেনাইজ কৰোঁ। ইয়াতে আমাৰ এইবাৰ আমাৰ তিনিটা ছেগমেণ্ট ক্ৰিয়েট কৰা হৈছে। ফাৰ্ষ্ট এটা ছেমিনাৰ এটা ক্ৰিয়েট কৰা হৈছে। ছেমিনাৰত আমি ইউথ এণ্টাৰপ্ৰিনাৰশ্বিপ অপৰচুনিটিজৰ ওপৰত আমাৰ ডিছকাশ্যন হৈছিল। তাতে ডিগনিটাৰিজ কিছুমান আহিছিলে, হাই প্ৰফাইল। তাৰপিছত আমাৰ ফেশ্বন এক্সিবিশ্যনখন আমাৰ চলি আছে এতিয়া, এট প্ৰেজেণ্ট ইনগ্ৰেশ্যন হৈছে। তাৰপিছত ফেশ্বন এক্সিবিশ্যনৰ পিছত আমি এটা ফেশ্বন শ্ব' পাতিছোঁ, য'ত আমাৰ ছজন ৱেল ন'ন ফেশ্বন কোৰিঅ'গ্ৰাফাৰ্ছ আছে আৰু ফেশ্বন ডিজাইনাৰ্ছ আছে। তেওঁলোকে নিজৰ কষ্টিউমছবোৰ এক্সিবিট কৰিব। আমাৰ মেইন উদ্দেশ্যটো এইটো ইভেণ্টৰ হ'ল কি, অকল ফটোগ্ৰাফাৰ্ছে নহয়, ফটোগ্ৰাফাৰ্ছৰ লগত আমাৰ এটা টীম থাকে, যেনে আমাৰ মেকআপ আৰ্টিষ্ট থাকে, মডেলছ থাকে, ষ্টাইলিষ্ট থাকে। চ' চবৰে কাৰণে এটা যাতে প্লেটফৰ্ম হয়, এক্সপ'জাৰ হয়। ইয়াতে এক্সিবিশ্যনত চবেই ইনভল্ভ হৈ থাকে। মেকআপ আৰ্টিষ্টৰ ইনভলভমেণ্ট থাকে, ফটোগ্ৰাফাৰ্ছৰ ইনভলভমেণ্ট থাকে, ষ্টাইলিষ্টৰ ইনভলভমেণ্ট থাকে। চবেই যাতে আহে, এটা গেডাৰিং এটা হয়, নেটৱৰ্কিং হয়, চবেই ইটো এইটোক লগ পায়। এনেইতো নিজৰ প্ৰফেচনেলি চবেই নিজৰ নিজৰ লাইফত কাম কৰি থাকে, কিন্তু এনেকুৱা এটা অনুষ্ঠানত চবেই যেতিয়া নিজকে লগ পায় বা নিজৰ অপনেণ্টছ কম্পনেণ্টছবোৰকো লগ পায়, কম্পিটিশ্যনক লগ পায়, তো এটা ইণ্টাৰেকশ্যনত বহুতখিনি শিকিব পৰা যায়। তো সেইকাৰণে আমি সেইটো উদ্দেশ্য লৈ পেলাই ইভেণ্টটো কৰি আছোঁ। অ'কে অ'কে, থেংক ইউ দাদা, ভাল লাগিল আপোনালোকৰ কথা পাতি। আৰু আপোনালোকত কোন আছিলে? দীপাংকৰ, দীপাংকৰ আছে আৰু মালিকা আছে। তো আপোনালোক দুয়োজন আগৰ পৰাই ইয়াৰ লগত জড়িত? হয়, আমি আৰম্ভণিৰ পৰাই আছোঁ। অ'কে, তো কিমান বছৰ হ'ল এইটো ইভেণ্ট? আগতেও পাতিছে চাগে আপোনালোকে? হয়, আমি 2014ৰ পৰা কৰি আহিছোঁ। 2014ৰ পৰা কৰি আছে? হয়। অ'কে অ'কে, চ' ইয়াত মানে চাগে গোটেইখিনিৰ কাৰণে, মানে ফটোগ্ৰাফাৰ হওক বা মডেল হওক বা মানে মেকআপ আৰ্টিষ্ট হওক, সকলোৰে কাৰণে এটা ভাল প্লেটফৰ্ম নহয় জানো? ভাল প্লেটফৰ্ম হয়। আৰু প্লাছ আমি আমি 19 আগষ্টটো কিয় চুজ কৰোঁ, তো আজি ৱৰ্ল্ড ফটোগ্ৰাফী ডে' হয়। তো ৱৰ্ল্ড ফটোগ্ৰাফী ডে' আমি আমাৰ ফেশ্বন যিমানখিনি ফেশ্বন ফটোগ্ৰাফাৰ আছোঁ, চ' আমিখিনি মিলি পেলাই এটা এক্সিবিশ্যন টাইপ আমি হেৰি কৰোঁ। তাতে আমি ধৰক মডেল, আমাৰ নতুন নতুন মডেলো হওক বা পুৰণা আমি মডেল হওক, চিনিয়ৰ মডেলছ বা নতুন মেকআপ আৰ্টিষ্ট, তাতে ক্ৰিয়েটিভিটি দেখুৱাই পেলাই আমি এটা ফেশ্বন এক্সিবিট কৰোঁ। মেইন মটিভটো আমাৰ ৱৰ্ল্ড ফটোগ্ৰাফী ডে' চেলিব্ৰেশ্যন, মানে ৱৰ্ল্ড ফটোগ্ৰাফী ডে' দিনাখনেই আপোনালোকে এই ইভেণ্টটো পাতে? হয়, সেইকাৰণে আমি ফটোগ্ৰাফীৰে আমি ফেশ্বন ফটোগ্ৰাফীৰ থ্ৰুৰে আমি এক্সিবিশ্যন কৰি আৰু আপোনাৰ তাতে আমি ধৰক এতিয়া নতুনকৈ আমি মডেলিং হেৰিটোও ৰাখিছোঁ, তেনেকুৱা কৰি পেলাই গোটেই অনলি অফ ফেশ্বন। তো ইয়াতে আপোনালোকৰ মানে নতুন যোনখিনি ফটোগ্ৰাফাৰ আছে তেওঁলোকেও এইটোত জইন কৰিব পাৰেনে? হয় হয়, আমাৰ তেখেতসকলেও পাৰিব। তেখেতসকলে খালি আমাৰ যোনটো এছ'চিয়েশ্যন আছে, এছ'চিয়েশ্যনৰ আপোনাৰ মেম্বাৰশ্বিপটো প্ৰথম হেৰি কৰিব লাগিব, তাৰপিছত আমি এক্সিবিশ্যনৰ হেৰিটোত আহিব আৰু সিহঁতৰ। হয়, ভাল লাগিল তেতিয়াহ'লে আপোনালোকক সকলোকে লগ পাই। আজিৰ শ্ব'টো একদম ধুনীয়াকৈ যাওক, ছাকচেছফুল হওক, গুড লাক জনালোঁ দুজনকে। ঠিক আছে, থেংক ইউ। Yeah.
ইয়ালে আহি পেলাই আজি আকৌ গৰিমা বাক লগ পালোঁ আৰু বহুত বছৰৰ পাছত চাগে মই লগ পাইছোঁ আগতে এবাৰ লগ পাইছিলোঁ মই তাৰপিছত আজি লগ পালোঁ সেইকাৰণে ভাল লাগিলে ইয়ালে আহি পেলাই বাক যে লগ পালোঁ আৰু এতিয়া বাৰ পৰা অকণমান জানিব বিচাৰিম আজিৰ শ্ব'টোৰ বিষয়ে বা ইয়াৰ লগত কেনেকৈ জড়িত বা ৱেলকাম টু মাই চেনেল বা থেংক ইউ আগতে তোমাক লগ পাইছিলোঁ থিয়েটাৰ সংক্ৰান্ত হয় হয় এইবাৰ সম্পূৰ্ণ এটা বেলেগ ক্ষেত্ৰ একদম বেলেগ ক্ষেত্ৰত লগ পাইছোঁ আজি যিহেতু ৱৰ্ল্ড ফটোগ্ৰাফি ডে তাৰ লগত সংগতি ৰাখি আমাৰ অল আছাম ফেশ্বন ফটোগ্ৰাফাৰ্ছ এছ'চিয়েশ্যন আপা আমি আগতে সকলোৱে ফেশ্বন ফ্ৰেটাৰ্নিটিৰ যিসকল আমি মেম্বাৰ্ছ আছোঁ সকলোৱে লগ হৈ আমি আজিৰ দিনটো আমি চেলিব্ৰেট কৰোঁ এইবাৰো আপাই তেওঁলোকৰ ফালৰ পৰা এটা ইভেণ্ট অৰ্গেনাইজ কৰিছে চেমিনাৰ ফেশ্বন চেমিনাৰ্ছ হৈছে ফটোগ্ৰাফী এক্সিবিশ্যন হৈছে তাৰ লগতে শেষত ফেশ্বন শ্ব'ৰে তেওঁলোকে সামৰণি মাৰিব গতিকে আমি সকলোবোৰ তেওঁলোকৰ সৈতে জড়িত হৈ আছোঁ যেনেদৰে পাৰোঁ আমি সহায় সহযোগিতা আগবঢ়াইছোঁ কাৰণ আমাৰ মানুহ বহুত কম যিহেতু ফেশ্বন আমাৰ জগতখনত গতিকে আমি সকলোৱে একগোট হৈ থাকোঁ এটা সৰু পৰিয়ালৰ নিচিনাকৈ তেওঁলোকে কিবা এটা পাতিছে গতিকে আমিও তেওঁলোকৰ লগত আছোঁ আৰু আমি এই শ্ব'খনত অংশগ্ৰহণ কৰিছোঁ এতিয়া মোৰো এটা ছিকুৱেঞ্চ আছে মোৰ থাৰ্ড ছিকুৱেঞ্চটো আছে আমি গ্ৰীণ ৰুমত একদম বিৰাট এতিয়া একদম সকলোৰে ব্যস্ততা ফাৰ্ষ্ট ছিকুৱেঞ্চ দুটা ৰেডি হৈছে তাৰপিছত মোৰ ছিকুৱেঞ্চ আহিব গতিকে আমি সকলোৱে আৰু বহুত লোকৰ সমাগম হৈছে সেইটো খুব ভাল লাগিছে কাৰণ কৰোণা দুবছৰ আমি একোৱেই কৰিব পৰা নাছিলোঁ তাৰপিছত আমি এতিয়া এইবছৰ যেনেদৰে ওলাই আহিছোঁ সকলোৱে আমাক সহযোগিতা আগবঢ়াইছে সহায় আগবঢ়াইছে আমি ভাবোঁ এনেদৰে গৈ থাকিলে কাম কৰি থাকিলে আমি একগোট হৈ আমাৰ ফেশ্বন জগতখনে অসমতো এটা ইণ্ডাষ্ট্ৰি হিচাপে মূৰ দাঙি উঠিব আৰু এই পৰিসৰটো যথেষ্ট ডাঙৰ হ'ব আপুনি যিহেতুকে এই ফেশ্বন ইণ্ডাষ্ট্ৰিটোৰ লগত ইমান বছৰে জড়িত আছে আপুনি কি ক'ব বিচাৰে যোনখিনি নতুন প্ৰজন্ম যোনখিনি মানে নতুন মডেলছবিলাক তেওঁলোকৰ ফিউচাৰটো কেনেকুৱা মানে এই ফেশ্বন ইণ্ডাষ্ট্ৰিত অকল মডেলছেই নহয় ফেশ্বন জগতখনত বহুত ক্ষেত্ৰখনত মানে ইমানকেইটা বিভাগ আছে যে সকলোৱে তাৰ লগত বেলেগ বেলেগ ধৰণে জড়িত গতিকে এতিয়া যিহেতু আমাৰ এই পৰিসৰটো যথেষ্ট ডাঙৰ হৈছে আমাৰ ইণ্ডাষ্ট্ৰিও আমি যেতিয়া প্ৰথম আহিছিলোঁ বা আমাৰ আগৰসকলে যিসকল পায়নিয়াৰ আছিলে তেওঁলোকেতো যথেষ্ট সংগ্ৰাম কৰিব লগা হৈছে তাৰপিছত আমি মই আহিছোঁ 2008 ময়ো যথেষ্ট দেৰিকৈ আহিছোঁ কিন্তু তথাপিতো সেইখিনি সময়তো আমি চাবলৈ গ'লে একদম সীমিত সংখ্যক মানুহ আমি আছিলোঁ মানে আপোনালোকৰ ষ্ট্ৰাগলটো বহুত বেছি আছিল এতিয়া সেই হিচাপে যথেষ্ট অপেনিং হৈছে গোটেই জগতখন বহুত ডাঙৰ হৈছে আৰু তেওঁলোকে সহজ অলপ সহজে মানে এতিয়াও ক'ব নোৱাৰি যে বহুত বেছি আমি পাইছোঁ অসমৰ নিচিনা এখন ঠাইত বা উত্তৰ পূৰ্বাঞ্চলত এতিয়াও তেওঁলোকে আমাৰ সকলোৰে ষ্ট্ৰাগল আছে কিন্তু তথাপিতো তেওঁলোকৰ কাৰণে বহুত অপেনিংছ আহিছে আৰু গতিকে এতিয়া অভিভাৱকসকলেও জানে বা সকলোৱে জানে যে ফেশ্বনৰ জগতখনত সকলোৱে কিবা নহয় কিবা এটা কৰি নিজক মানে সংস্থাপিত কৰিব পাৰিব সেইকাৰণে খুব টেলেণ্টেড সকলো ওলাই আহিছে ইয়াত মৌলিকতা লাগিব ক্ৰিয়েটিভিটি লাগিব সেইখিনি কথা সকলোৱে ভালকৈ কাম কৰক সেইটোৱে তাকে এজ এ টিম ৱৰ্ক চবেই কাম কৰিলে মানে চব আগবাঢ়ি যাব আমাক কিন্তু ইউনিটি লাগিব সেইটো খুব ডাঙৰ কথা আমি যদি একগোট হৈ থাকিব নোৱাৰোঁ আমাৰ মাজত যদি সেই কম্পিটিশ্যনটো হেল্ডি কম্পিটিশ্যন এটা নহয় তেতিয়াহ'লে কিন্তু আমাৰ চেলেঞ্জেছ বহুত আছে অ'কে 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 থেংক ইউ বা বহুত ভাল লাগিল লগ পাই পেলাই আশা ৰাখিলোঁ আকৌ লগ পাম আৰু আজি মই বাৰ ধুনীয়া ধুনীয়া ড্ৰেছ মই আজি আপোনালোকক দেখাম সেইকাৰণে চাই থাকিব শেষলৈকে থেংক ইউ বা থেংক ইউ শেষত আকৌ দুখন ফটোগ্ৰাফ লৈ মই আপোনালোকৰ ওচৰলৈ আহিলোঁ কাৰণ এজ এ অডিয়েঞ্চ এই ফটোগ্ৰাফ দুখনে মোক খুব বেছি আকৰ্ষিত কৰিছিলে আৰু এয়া ফটোগ্ৰাফী কৰিছিলে কমল বৰ্মনে আৰু মেকআপ কৰিছিলে পাংকু হাজৰিকাই ওৱান অফ মাই ফেভৰেট মেকআপ আৰ্টিষ্ট আৰু এই একেটা ব্লগতে গোটেইখিনি ইভেণ্টটোৰ কভাৰ কৰা অসম্ভৱ সেইটো কাৰণে মই পাৰ্ট টু লৈ আপোনালোকৰ ওচৰলৈ সোনকালে আহি আছোঁ তেতিয়ালৈকে ষ্টে টিউন বাই বাই টেক কেয়াৰ